বেংকত তাৰপিছত হয়তো মোক মানে কি ফলো কৰি আছিল নেকি মই ওলাই অহাৰ পিছতে হেৰি কৰিছে মই মানে এক ছেকেণ্ডো হোৱা নাই মই পাৰব মই স্কুটিখনত পইচাটো মই ভৰাই দিলোঁ মানে টুলবক্সত তাতে দিয়াৰ পিছত মোক মানে কি হাতত মানে হেৰি কৰি দিছে কি পইচা পৰি আছে মই ভাবিলোঁ কমাৰ্চৰ ল'ৰা দুটা কথা পাতি আছিলে সিহঁতে ঢোল টোল লৈ আছে এনেকৈ তাৰপিছত মোৰ সিহঁতৰ নেকি মই মানে কি উঠাই কিনে দিব বিচাৰিছোঁ মই উঠাই থাকোঁতে মোৰ মনত মানে আৰু হেৰি খেলিছে মই চাইছোঁ মই চোৱাৰ লগে লগে মানে বেগটো লৈ কিনে মোৰ সি প্ৰথম লাহে লাহে গৈ আছে ভাবিছে মই হয়তো দেখা নাই মোক মানে চোৱা নাই তাৰে পিছত আৰু দৌৰিব আৰম্ভ কৰিছে মই যায় মানে তাক পিছত বেগটো পেলাই দি কিনে সি দৌৰিছে 50,000 কি নাম আপোনাৰ মই লতা মেধি কোন বেংকৰ পৰা আহিছে ষ্টেট বেংকৰ পৰা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ